হেল্ল' এভৰিৱান, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম। আপোনালোক নিশ্চয় ভালে আছে, আমিও ভালে আছোঁ। আৰু আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো বিশেষ নহয়, আজি এটা ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ, শেষলৈকে চাব কিন্তু। আজি মই বনাম হাঁহৰ মাংসৰ লগত কোমোৰা। এয়া হাঁহ আৰু এয়া কোমোৰা, পিঁয়াজ, আদা, নহৰু, জলকীয়া, তেজপাত, আলু ধুনীয়াকৈ কাটি লৈছোঁ। তাত কেৰাহীটো পাতি লৈছোঁ। এয়া তেল গৰম হৈ গ'ল, পিঁয়াজ দি লৈছোঁ। তেজপাত, শুকান জলকীয়া দি ল'লোঁ। পিঁয়াজ গোটেইখিনি দি লৈছোঁ। ভালকৈ লৰাই ল'ম অলপ টাইম। আদা নহৰু দি ল'লোঁ। অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। অলপ অলপ ৰঙচুৱা হৈছে। তাৰপিছত ইয়াত দি দিম এতিয়া মাংসখিনি। মাংসখিনি দিয়া হৈ গ'ল, এতিয়া ভালদৰে লৰাই ল'ম। মই নিমখটো এতিয়া নিদিওঁ, অলপ পিছত দিম। এতিয়া হালধি অলপ দি ল'ম। ভালদৰে লৰাই ল'ম, সকলোখিনি মিক্স হোৱালৈকে। তাৰপিছত এতিয়া অলপ সময়ৰ কাৰণে ঢাকন দি দিম। অলপ সময় হৈ গৈছে, আকৌ ঢাকনটো দিয়া লৰাই লওঁ। তাৰপিছত এতিয়া মই সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। ভালদৰে লৰাই লওঁ। অলপ সময়ৰ কাৰণে ঢাকন দি থ'ম। এতিয়া মই কি মছলা দিম চাই লওক। ইয়াত লৈছোঁ চিকেন মছলা এচামুচ, সৰু চামুচ এখনে। তাৰপিছত জিৰা পাউডাৰ এচামুচ, সম্পূৰ্ণকৈ এচামুচ নহয়, অলপ আৰু। ধনিয়া পাউডাৰ আধা চামুচ, কাশ্মীৰী ৰেড চিলি আধা চামুচ দি ল'লোঁ। দেখুওৱা নহ'ল, এয়া গৰম পানী দি ভালদৰে মিক্স কৰি ল'ম। এয়া মাংস সিজিছে আৰু ইয়াতে মই এতিয়া মছলাখিনি দি দিম। ইমানো বেছি মছলা দিয়া নাই, কম পৰিমাণে দিছোঁ। এতিয়া কোমোৰা আলু দি দিম। এতিয়া ভালদৰে লৰাই ল'ম। ভালদৰে লৰাই এতিয়া ঢাকন দি দিম অলপ সময়ৰ কাৰণে। সেয়া অলপ সময় পিছত এয়া অলপ অলপ সিজিছে কোমোৰা গলিবলৈ ষ্টাৰ্ট হৈছে আৰু।
এনেকৈ অলপ সময় বনাই থাকিম। এতিয়া মই পানী দি দিম। গৰম পানী দিছোঁ, পানী অলপ সৰহকৈ দিছোঁ আলু কোমোৰা ডুব যোৱাকৈ। ভালদৰে উতলিব লাগিব, তেতিয়াহে আলু কোমোৰা ভালদৰে সিজিব। এতিয়া মই ইয়াত ভোট জলকীয়া এডোখৰ কাটি দিছোঁ জ্বলা হ'বলৈ। সৰু ল'ৰা ছোৱালীয়ে খাব নোৱাৰে কাৰণে মই আগতীয়াকৈ আলু কোমোৰা জোল এনেকৈ কাঢ়ি থ'লোঁ মা বেটিলে। এতিয়া আমাৰ কাৰণে অকণমান জ্বলা দি দিছোঁ। এনেকৈ অকণমান উতলি থাকিবলৈ দিম। এয়া সিজিছে, কোমোৰা গলি গৈছে, আলু সিজিছে আৰু। এয়া আমাৰ হাঁহ আৰু কোমোৰাৰ তৰকাৰী ৰেডি হৈ গ'ল। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।